পিছফালে থকা বাইকখন ফিন 90 খন সুর হোৱা কথাটো মানে হসানে মিছা গাইস আজি মই অন্য এটা ভিডিওত আপোনালোকক স্বাগতম জনাইছো আজি ভিডিওটো মানে ধামাকা হবলে গৈ আছে বহুত কষ্টকে আজি কিন্তু বহুত কষ্ট অ আজি মানে মই বাইক সাইক সুর হৈ মেলি গৈছিল গুটে ঘৰ কানে সিসি ক্যামেরা টিটি ক্যামেরা গুটে কিনি মানে আছে আজি ভিডিওটো বৰ বেলেগ হবলে গৈ আছে যে আনিবগে লাগিব গুটে মাল চালবু আৰু মানে কি কৈ আছ গৰম হম নাপায় এতিয়া আমাৰ ঘৰৰ ভিতৰত অকণমান পৰিৱেশটো দেখাই দিওঁ ধৈৰ্য ধৈৰ্য ঐ নাতি পুতি পাই মেলি গোটেইজনী একেবাৰে কব নোৱাৰা হৈ পৰিছ যে বুলু বাইদেউ অ কিমান ভাল লাগিছে দুটা নাতি পাইছে এটা ল'ৰা এটা ছোৱালী আৰু তোক কি লাগে কি আৰু একো নালাগে ঘৰত চুৰ সোমাই গৈছে আৰু তোক কি লাগে আৰু কি লাগে হে এয়া চুৰখন এতিয়াহে শান্তি পাইছো গম পাইছ এতিয়া হব গোটেই ঘৰত চিচি কেমেৰা ৱাল তামোল গছত কৌ ওখ ঘৰ কিন্তু চাপ এয়া দেখিও তই মোৰ কষ্টখিনি দেখা নাই নাই দেখা এয়া কষ্ট নহয় এয়া মৰম আইঅ পুতুটো তাত মই এটা খাম আইঅ ৰজকো লৈ আহোগে ৰজক লৈ আহি মেলি গোটেই কথাখিনি পাতি ফাৰ্ষ্টত ৰজক লৈ আহোগে তাৰপা ৰাইদত তাই যাব নে নাযায় কিবা কিবি গোটেই কথাখিনি ডিছকাছ কৰা আজি লাষ্টলৈকে ভিডিঅ'টো চাই থাকিব জমিব বাবা ৰাম গৰম পৰিছে অ বিচনী এখন দে অ পটককৈ ভিডিঅ'টোৰ মাজত কথা এটা কৰিলোঁ আজি আপোনালোকক এনেকুৱা এটা মানে এপছৰ লগত চিনাকি কৰি দিব লৈছোঁ যোনটো নাম হ'ল মষ্ট প্লে এপ ইয়াত আপোনালোকে চাইন আপ কৰিলে 1000 ফ্ৰীকে পাব আৰু আপোনালোকে ফাৰ্ষ্ট ডিপজিটত 20,000 ফ্ৰী বনাছ পাব আৰু ইয়াত আপোনালোকে ফ্ৰীতে IPL মেটছো চাব পাৰিব আৰু অস্কাৰো জিকিব পাৰিব ইয়াত আপোনালোকে ফেণ্টাষ্টিক ক্ৰিকেটো খেলিব পাৰিব আৰু পুৰস্কাৰো জিকিব পাৰিব এই মষ্ট প্লে এপটোত আপোনালোকে IPL ফ্ৰী ক্ৰিকেটত 5,000লৈকে বনাছ পাব ফাৰ্ষ্ট ডিপজিটতে ইয়াত আপোনালোকে কোনটো টীম জিকিব কোনটো প্লেয়াৰ কিমান স্কোৰ কৰিব আৰু কিমান ৰান কৰিব আৰু কোন আউট হ'ব সেইবোৰ চব কৈ আপোনালোকে পুৰস্কাৰো জিকিব পাৰিব মষ্ট প্লে এপটোত আপোনালোকে 1000+ গেমো খেলিব পাৰিব যদি আপোনালোকে এই এপটো ফেন্সৰ লগত মানে শ্বেয়াৰ কৰে তেতিয়া 1000 বনাছ পাব ইমানে নহয় মষ্ট প্লে এপটোত আপোনালোকে 1.5% আনলিমিটেড ৰিৱাৰ্ডো পাব 5,00,000 হোৱাৰ পাছত আপোনালোকে 5% বনাছো পাব কমেণ্টত পিন কৰি থোৱা আছে গৈ পেলাই তাৰপৰা আপোনালোকে লিংকটো ডাউনলোড কৰক আৰু খেলক আইঅ গৰু বিহু খতম হ'ল দেই এতিয়া ৰজো ঘৰ চপাই গ'লো ৰজো পুৰা মজাকে লৈ মেলিছো বাই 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 চি ইউ তোমাৰো তোমাৰ তোমাৰো চি ইউ পুৰা ব্লগ লাষ্টলৈকে চাবা আজি পুৰা বোলা বোলা বোল যাওঁ এতিয়া ৰজোক লৈ মেলি হাঁ বোল বোল যাওঁ যাবি নে তোক ঘৰত থৈ যাম অ'কে পুৰা এতিয়া আপোনালোকে তাইক ঘৰত পামগৈ ঘৰত গৈ 1-2-3 ৰজ 1-2-3 যাদু এটা দেখাম ৰাইজক বহুত দিন যাদু দেখুৱা নাই পটককৈ বহ আজি ফুল জোচ জানো ইমান জোচ কেলে উঠিছে কিবা এটা গোটেইখন দেখা পাইছো পুৰা ড্ৰেছ চেছ পিন্ধি মেলি লৈছো আজি পুৰা এতিয়া যাম মানে ফাৰ্ষ্টত বুজাই লৈছো ক'ত ক'ত যাম গুৱাহাটীত গৈ আছো ৰৈ যাওঁ মই ফাৰ্ষ্ট টাইম পুৰা ইমান দূৰলে বাইকখন চুৰি বাইকখন চুৰৰ পৰা লৈ অহাৰ পিছত লৈ এতিয়া যাম পুৰা গোটেইখনে ক হেপী জাৰ্ণি বুলি ক শিকাব লাগিব মোৰ কি মজা মজা পুৰা যাওঁ শুভযাত্ৰা কি বহি গ'ল অ হাত মোজা দে হাত এখন লৈ যাওঁ দে কৃষ্ণ
ভগবান ষ্টার্ট হৈ যাও ইতিয়া পুরা জানি কইব লৈছো গুটে আজি ফার্স্ট টাইম কোনো কোনো গোপ সোপ নাই এবাৰ লব লাগিব পুরা সিকতা ও সিকতা বলি নহয় পয়সা থাকিলে লব গোপ সোপ পয়সা পাতি নাই নাই কিন্তু এবাৰ গোপ এটা লব লাগিব রোজ হোক পুরা রোজ তো লুকস তো দেখাই দিও পাছলে যা ও হো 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 পুরা যাব লৈছো বেগ তো গধু হৈছে নে নাই বল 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 পুরা দুটা যাও মা বাই বাই ফার্স্ট টাইম পুরা ইটা গুয়াহাটীলে সিসি ক্যামেরা ঘর চারিওফালে লগাব লাগিব সিসি ক্যামেরা আনো বাইক ইয়ার লোকেশন কি বলে কৈছিলে রাইজে কি বলে কৈছে জিপিএস জিপিএস ইয়াত লগাব লাগিব গুটে মানে নেক্সট টাইম আর শুনো হয় ঘর আগফালে পুরা সিসি ক্যামেরা হেবখিনি গুটেখিনি গুয়াহাটীত পাম কম দামত পাম তারপর লই মেলি আহিম পুরা যাত্রা ফুলে আছো এদিনতে গই এদিনতে ঘুরি আহিব লাগিব থাকে ক অলরাইট মই এহতক দেখি এনেকে চাইছো অকো আগে গহম মানে যুন্দু গম পইছ মা কসম হিজি গছু বলি কছো লাইক এটা খালি এটো ভিডিও সবে কয় মানে আজি তেওঁলোক পা মই মানে শিকিছো 16K লাইক এটা লাগে না ষোল্লকে লাইক এটা লাগে এইটো ড্রেস পিনি গরমত যাব লওয়ার কারণে তেতিয়া যদি 16K বেশি লাইক আহি যায় রাইডত কত যাম আর জলদি যামগে মানে যদি 16K আপ লাইক হয়ে যায় জলদি গুছি যাম যদি নহয় দেরি কই থাকি বল বল যাও যাও বেশি লাগছে আমি যাও পাখে যাও বাই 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 স্টার্ট হওয়া নাই দেখুন কোফা লাগিলে দেখুন বাই বাই তেল চেল ভৰাই মেলি পুরা রেডি হয়ে গেল মানে গোপ নাই বহুত অসুবিধা হয়েছে মানে আজি মই পুরা লেখা মাই মাই আছো রোজ পুরা লাস্টলৈকে ভিডিওটো চাবলৈ ইয়াম এই মাতটো নাপাব পাৰে তাক ক'লে কিন্তু এইটো ফাৰ্ষ্ট এক্সপিৰিয়েঞ্চ এইবাৰ গৌপ এটা ল'ম আপোনালোকৰ মাতটো চাগে ভালকৈ নাই কৃষ্ণ হেই মানে দিব না আমাক গৈ পেলাই যে পোৱাগৈ আৰু সোনকালে ভালকৈ এনেকৈ গৌপটো থাকিব কেমেৰাটো এনেকৈ থাকিব কথা কৈ কেনেকুৱা মজা লাগিব আগত গৰু আগত ছাগলী আগত টেম্পো ৰোজ ধৰ পৰিম এতিয়া যাত্ৰা কৰি থাকোঁতে কিমান শুভ যাত্ৰা হৈছে বোলো হাতী দেখিলে বোলে আমাৰ গণেশ দেৱতা কৃষ্ণ কৰি আহিছিলোঁ মানে পাছতে হাতী দেখি গ'লোঁ মানে কি ক'ম আৰু মানে যাত্ৰাটো আৰু শুভ হৈছে মানে ভাল লাগিছে ফাৰ্ষ্ট মানে গুৱাহাটীলৈকে 308 কিলোমিটাৰ 300তকৈ বেছি 351-52 কিলোমিটাৰমান দূৰ আছে কৃষ্ণ ভগৱান কিন্তু কেনেকুৱা ৰ'দে মজা লাগিছে সৰু পৰা এটা সপোন গাৰ্লফ্ৰেণ্ডত গৈ বাইকত ঘূৰিব যাম এইবোৰ এইবোৰ পাই গ'লো হেলমেটটো মানে খুলি দিলে আকৌ চাগে মই পিন্ধিব নোৱাৰিম মানে ইমানে টাইকে গাল চাল অ ৰোজ কেনেকুৱা লাগিছে ৰাইডটো তেতিয়া আপোনালোকে বহুত ভাগ লাগিছে গাইজ চাওক না বেলেগ এটা ভাগ লাগি গৈছে দেই নোৱাৰিলোঁ আৰু হেলমেটটো খুলি দিলোঁ এতিয়া আপোনালোকক ডাঙৰ কথা এটা কৈলোঁ মানে আমি যে মই যে কৈছিলোঁ মোৰ এই পিছফালে থকা বাইকখন 390খন চুৰ হোৱা কথাটো মানে সঁচানে মিছা সেই কথাটো এতিয়া ক'ব লৈছোঁ বহুতে ভাবি আছে কথাটো মিছা কিবা স্ক্ৰিপ্টেড কৈছে কিবা কৈছে মানে মই ভিডিঅ'টোত ল'ৰাটোক ধৰি এটা ঘৰলৈ যোৱা গোটেই মানে তেনেকৈ ভিডিঅ' চিডিঅ' মই বনাই লৈ গৈছিলোঁ কিন্তু ল'ৰাটোৱে কানি মেলি যেনেকৈ ক'লে আৰু মই মানে ভিডিঅ'টো আকৌ মোৰ ব্লগ কাৰণ মোৰ এইটো নিউজ চেনেল নহয় নিউজ চেনেল হোৱাহেঁতেন নিউজ চেনেলে দি দিলেহেঁতেন সেইটো এইটো কাৰণ তেহেঁতৰ কণ্টেণ্টটোৱে তেওঁলোকৰ তেনেকুৱা থাকে কি এতিয়া মোৰ এটা ব্লগ চেনেল সেই ব্লগ চেনেলটোত মোৰ আৰু যোনে কৰিছিলে চিনাকি মানে কি ক'ম আৰু তেনেকুৱাই আছিলে আৰু তেওঁ জিন্দগীটো মই মানে কি আৰু চবৰে এটা চান্স দিয়ে ময়ো লাইফত চান্স পাই পাইছোঁ এবাৰ দুবাৰ তিনিবাৰ তেনেকৈ তেওঁকো চান্স এটা দিয়া হৈছে তেওঁ কান্দিলে ভৰিয়ে হাতে পৰি দিছে বেয়া লাগি গ'ল মানে তেওঁক সেইটোকে কমেণ্টত কৈ আছে স্ক্ৰিপ্টেড হয় ফেক ভিডিঅ' হয় কমেণ্ট লাইক ছাবস্ক্ৰাইব পাবলৈ তোমালোকে এনেকুৱা কমেণ্ট লাইক ছাবস্ক্ৰাইব ভিডিঅ' বনাই মানে ডেইলি ব্লগ বনাই যিহেতু আপোনালোকক তাৰ লাইফত যি যি হৈ থাকে মই 3 দিন মোৰ চুৰ হৈ মানে নাইকিয়া হৈ আছিলে বাইকখন সেই 3 দিন মইতো ব্লগটো অফ কৰি থ'ব নোৱাৰোঁ আপোনালোকক নোকোৱাকৈও থাকিব নোৱাৰোঁ ন সেইটো কাৰণে মই ভিডিঅ' সহকাৰে মানে চুৰ হ'ল বুলি দেখাইছিলোঁ কিন্তু চুৰজন যোনে কৰিছিলে তেওঁক মানে দেখাই দিয়া নগ'ল সেইটো কাৰণে চবেই ভাবিব পাৰে এইটো
কিবা হয় কিবা হয় হেতু কানে আৰু ব্লগটোত কালি ব্লগটোত মানে কেসটো কি কি হল মই বাইকখন পোৱা পাছত তেনেকে ব্লগটো খতম কৰি থম বুলি ভাবিছিল কথা সথা পাতি কিন্তু ব্লগ এটা বনাইছো জি হেতু কথা সথা পাতি এনেকে এনেকে খতম কৰি থব নোৱাৰি ন যেহেতু আমি খেলিলো মেলিলো আপোনালোকক দেখাইছো খেল চেল কৰি সেইবোৰ মানে ফূৰ্তি কৰি থকাৰ কাৰণে বহুতে ভাবিছে এইটো মিছা হ'ব মানে ভিডিঅ' কাৰণে মই সেইটো মানে খেল চেল যে কৰিছিলোঁ ভিডিঅ'টো ভাল কৰিবলৈ মানে দীঘলীয়াকৈ ভাল কৰিবলৈ মই খেলিছিলোঁ অঁ বৰিং পাব ন মই যদি কথাটো কৈ দিওঁ এনেকৈ এনেকৈ চোৰটো এইটো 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 বুলি কৈ মই ভিডিঅ'টো ভালকৈ খতম কৰি দিব পাৰোঁ হা বৰিং কৰি কিন্তু বৰিং নহ'বলৈ মই ধুনীয়াকৈ ক'লোঁ পালোঁ বুলি আৰু খেল চেল কৰি মেলি খানা চানা বহুত দিন বনোৱা নাছিলোঁ খানা খোৱা ভিডিঅ' খানা চানা বনাই খতম কৰিলোঁ এতিয়া আপোনালোকৰ কথা মানে এতিয়া কিনো ক'ম আৰু সেইটোৱে কথা আছিলে কথাটো সম্পূৰ্ণ সঁচা আৰু ল'ৰাটো জীৱনৰ লগত যদি মই খেলি দিব লাগে মানে তেনেকুৱা কৰি দিব লাগে বেয়া মই কৰিব নোৱাৰিম হয়নে সেইটোৱে আৰু কথাটো সঁচা চোৱা কথা গ'ল এতিয়া আমি উঠি মেলি যাওঁ নিজৰ গন্তব্য স্থান যিহেতু ঘৰত চিচি কেমেৰা চিচি কেমেৰা কিনিব মেলিব আছে ব'লক গৈ থাকোঁ চালা বহুত গধুৰ দেই বেগ চেগবোৰ মানে এতিয়া উপায় নাই বহুত ৰাতি হৈ গ'ল তাৰপিছত ইয়াতে ভাত চাত খাই মেলি ল'লোঁ পূৰা হৈ গ'ল কেতিয়াও ভিডিঅ'টো বেছি দীঘল কৰি নাথাকোঁ কাইলৈ কি কি কওঁ কি কি নকওঁ পূৰা চাই থাকিব গতিকে আজিলৈ বাই নেক্সট এটা ভিডিঅ'ত লগ পাই আছোঁ খালি কি আৰু বাই বাই বিশ্বাস কৰিব ৰোজেও মোক বিশ্বাস নকৰে।